ৱেলকাম মাই বিশ্ব হাত ইউটিউব চেনেল। পুনৰ এটা আপোনালোকলৈ ভিডিঅ' আনিছোঁ, আপোনালোকে চাব, স্কিপ নকৰাকৈ প্ৰথম পৰা শিকক লৈ নিশ্চয় চাই ভাল পাব, মৰম লগা ভিডিঅ' আহিছে। দোস্তসকল, এতিয়া মই কাহিলিপাৰা ফৰ পি বিয়ানৰ ফিল্ডত আছোঁ। এতিয়া ড্ৰিল চাম, আজি ৰাইজিং ডে হয়, ফৰ পিৰ ৰাইজিং ডে, সেই গতিকে আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ মই ড্ৰিল মাছ পাছ সেইবিলাক দেখুৱাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। আজি 62 প্ৰতিষ্ঠা দিৱসৰ প্ৰাক্কালত প্ৰত্যেকজন বিষয়া আৰু জোৱানক অভিনন্দন জ্ঞাপন কৰিছো। এতিয়া ড্ৰিল শেষ হ'ল, এতিয়া কাটিব বাৰ্থডেৰ কেক। আহকচোন চাওঁ কেক কাটাটো আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। কেক কাটি সকলোলৈকে শুভেচ্ছাৰ বাণী প্ৰদান কৰিছে। হেপী বাৰ্থডে চতুৰ্থ সামৰ্থী বাণী, হেপী বাৰ্থডে চতুৰ্থ সামৰ্থী বাণী, হেপী বাৰ্থডে চতুৰ্থ সামৰ্থী বাণী। আজি অনুষ্ঠানৰ যোগেদি আজি আমি এক বিহু Thank you.
চাই কেনে পালে নিশ্চয় জানাব। এতিয়া বাই বাই, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে।